হয়চক পার্থ যেতিয়াই পদূলি মুখত হেৱালি ফুল ফুলিছিল তেতিয়াই উৎসৱৰ বতৰা লৈ আহিছিল আৰু মাত্ৰ কেইটামান দিন বাকী আছে দুৰ্গা পূজালৈ আৰু ইতিমধ্যে ৰাজ্যৰ লগতে বিভিন্ন প্ৰান্তত দেখৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে পূজালৈ বিভিন্ন প্ৰস্তুতি দেখা গৈছে প্ৰস্তুতি তুংগৰ হৈছে আৰু এই মুহূৰ্তত যেতিয়া মই লতাহিল খেলপথাৰত উপস্থিত আছো ইয়াৰে পৰিবেক্ষটো দেখুৱাব মোৰ সহযোগী বঞ্জিতে ইয়া দেখুৱাই আছে খুব ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাই পৰাই থকা হৈছে ইয়া মণ্ডপসমূহ গেটসমূহ তেওঁলোকে নিৰ্মাণ কৰি আছে তেওঁলোকে সজাই পেলাই তুলি আছে আৰু যিদৰে মৃৎশিল্পীসকলে তেওঁলোকৰ প্ৰতিমাসমূহত দেৱীৰ প্ৰতিমাসমূহত যিধৰণে নিৰ্মাণ কৰিছে ঠিক তেনেদৰে এইসকল শিল্পীয়েও মন্দিৰসমূহ বা যিসমূহ পূজাথলীসমূহ খুব ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাই তোলাৰ বাবে উঠি পৰি লগা দেখা গৈছে এক অঘোষিত প্ৰতিযোগিতাৰ নিচিনা হৈ পৰিছে মহানগৰ বিভিন্ন স্থানত খুব আটক ধুনীয়া মন্দিৰ এনেধৰণে নিৰ্মাণ কৰি থকা হৈছে এই মুহূৰ্তত মই লতাশিলৰ পৰিৱেশটো দেখুৱাই আছোঁ মই অকণমান কথা পাতিব চেষ্টা কৰিম অকণমান আগলৈ গৈ মই কথা পাতিব চেষ্টা কৰিম যিসকল লোকে ইয়াতে এই মণ্ডপসমূহ বনাই আছে সেইসকল লোকৰ সৈতে মই কিছু কথা পাতিম তাৰ সমান্তৰালভাৱে মোৰ পৰিৱেশটো দেখুৱাই আছে আৰু যিহেতু যে ৰাজ্যজুৰি উলহ মালহৰ এতিয়া এক পৰিৱেশে বিৰাজ কৰা দেখা গৈছে যিহেতু দুৰ্গা পূজা বুলি ক'লেই সকলোৰে মনত এক আনন্দ উৎসৱৰ এক উৎসাহ দেখা যায় আৰু ইপিনে শাৰদীয় পূজাৰ বজাৰৰ বাবেও কিন্তু এক প্ৰকাৰ গুৱাহাটীৰ বজাৰসমূহত ভিৰ দেখা গৈছে আমি যদি কওঁ যে গণেশগুৰি বজাৰৰ কথা কওঁ অথবা আমি ফাঁচী বজাৰৰ কথা কওঁ এই বজাৰসমূহতো যথেষ্ট পৰিমাণৰ ভিৰ মুঠৰ ওপৰত এক পূজা বুলি ক'লেই যেন সকলোৰে ব্যস্ততা বাঢ়ে ঠিক তেনেধৰণে যিসকল লোকে নতুন এযোৰ কাপোৰৰ বাবে বিভিন্নজনে বজাৰসমূহলৈ গৈছে ঠিক তেনেধৰণেৰে এইসকল লোকেও পূজাথলীসমূহ নিৰ্মাণ কৰি আছে মই এয়া পৰিৱেশটো দেখুৱাই আছোঁ এই মুহূৰ্তত লতাশিলৰ পৰা তাৰ সমান্তৰালভাৱে মই যিসকল লোকে দিনে নিশায় লোকে অহৰহ কষ্ট কৰি এইসমূহ নিৰ্মাণ কৰি আছে তেওঁলোকৰ সৈতে মই যদিহে সম্ভৱ হয় অকণমান কথা বতৰা হ'ব চেষ্টা কৰিম আৰু দেখুৱাই আছে মোৰ সামগ্ৰিক পৰিৱেশটো বঞ্জিতে দেখুৱাই আছে মই আগুৱাম আৰু কথা পাতিব চেষ্টা কৰিম এয়া পাৰ্থ আমি এন কে টিভিৰ দৰ্শকসকলক দেখুৱাই আছোঁ যে মহানগৰী এয়া অকল ইয়াতে বুলি নহয় বেলতলা ভৰলু আদিকে ধৰি পাণ্ডু অঞ্চলকে ধৰি বিভিন্ন অঞ্চলত এতিয়া মহানগৰীৰ এয়া খুব আটক ধুনীয়া মঠ মন্দিৰ এই মন্দিৰসমূহ নিৰ্মাণ কৰি থকা হৈছে দুৰ্গা পূজাৰ দ্বাৰা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ দিনে নিশাই কাম কৰি আছে দাদা তেওঁলোকৰ ভীষণ ব্যস্ততা মতামত দিব বিচৰা নাই তথাপিও মই কথা বতৰা হ'ব চেষ্টা কৰিম আন আন লোকসকলে যিহেতু আছে দিনে নিশাই এওঁলোকে কষ্ট কৰি এইসমূহ নিৰ্মাণ কৰি আছে দাদা কেনেকুৱা ধৰণে সজাই পৰাই তোলা হ'ব শিৱ মন্দিৰৰ দৰে হ'ব আৰু কি এতিয়া বাহিৰৰ এটা শিৱ মন্দিৰ কৰিব এতিয়া নাজানো আমি কিন্তু ভাল হ'ব আৰু কি পূজা বুলি ক'লে আপোনালোকৰ ভীষণ ব্যস্ততা হয় মানে ব্যস্ত বুলিহে আৰু কি ইমান মাথা নামাৰ কি যে কঠোৰ মন্দিৰ এতিয়া কি সমাচাৰ এতিয়া বনাই আছোঁ যিমান আজিলৈকে হৈ যাব আজিলৈকে আজি সম্পূৰ্ণ হোৱাৰ সম্পূৰ্ণ নহয় মোটামুটি দুদিন লাগিব দুদিন সম্পূৰ্ণ হৈ যাব দিনে নিশাই কাম কৰি আছে আপোনালোকে দিনে ৰাতি কাম কৰি আছোঁ সদায় ৰাতি গোটেই ৰাতি 30 জন মানুহ কাম কৰি আছোঁ আৰু এয়া আমি মতামত ল'লোঁ এনেধৰণে এতিয়া দিনে নিশাই এইসকল শিল্পীয়ে অহৰহ চেষ্টা কৰিছে একো একোটা পূজা মণ্ডপ এনেদৰে প্ৰস্তুত কৰিবলৈ আৰু এন কে টিভিৰ দৰ্শকসকলক এয়া আমি লতাশিলৰ পৰা এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশটো দেখুৱালোঁ পাৰ্থ